দুপৰীয়া খাদ্য খোৱাৰ পাছত কল খাওক। আপুনি জানেনে ইয়াৰ উপকাৰিতা কি? জানো হওক দুপৰীয়া খাদ্য খোৱাৰ পাছত কল খালে কি কি আপোনাৰ শৰীৰত উপকাৰ হয়। কল বৰ উপকাৰী ফল। কলত থকা ভিটামিন, মিনাৰেল আৰু ফাইবাৰে ইয়াক স্বাস্থ্যৰ বাবে উপকাৰী কৰি তোলে। ইয়াৰ উপৰিও কলত পটাছিয়াম, কাৰ্বহাইড্ৰেট, ষ্টাৰচ, স্বাস্থ্যকৰ চৰ্বি, মেগনেছিয়াম আদিও প্ৰচুৰ পৰিমাণে পোৱা যায়। যদি দৈনিক 1 পৰা 2টা কল খোৱা হয় তেন্তে এজন ব্যক্তি সদায় সুস্থ হৈ থাকিব পাৰে। সন্ধিয়াৰ আগতে যিকোনো সময়তে কল খাব পাৰি, কিন্তু বেছিভাগ মানুহৰ মনত প্ৰশ্নটো ৰৈ যায় যে তেওঁলোকে খোৱাৰ পাছত কল খাব পাৰিবনে, অথবা খাদ্য খোৱাৰ পাছত কল খালে স্বাস্থ্যৰ বাবে কি কি উপকাৰ হয়। আমি খাদ্য খোৱাৰ পিছত কল খাব পাৰোঁনে? হয়, আমি খাদ্য খোৱাৰ পাছত নিশ্চয়কৈ কল খাব পাৰোঁ। দুপৰীয়াৰ আহাৰ খোৱাৰ পাছত 1 পৰা 2টা কল খোৱাটো স্বাস্থ্যৰ বাবে অতি উপকাৰী। ইয়াৰ বাবে শৰীৰে শক্তি লাভ কৰে, লগতে খাদ্যও ভালদৰে হজম হয়। ইচ্ছা কৰিলে ৰাতিপুৱাৰ খাদ্যত কল অন্তৰ্ভুক্ত কৰিব পাৰে, কিন্তু ৰাতিৰ আহাৰ খোৱাৰ পিছত কল খোৱাৰ পৰা বিৰত থাকক। খাদ্য খোৱাৰ পিছত কল খালে ই পাচনতন্ত্ৰৰ সমস্যা নিৰাময় কৰাৰ লগতে ক্ষীণ হ'লেও ওজন বৃদ্ধিটো সহায় কৰিব পাৰে। দুপৰীয়া খাদ্য খোৱাৰ পাছত কল খোৱাৰ উপকাৰিতাৰ বিষয়ে জানো আহক। হজম শক্তি উন্নত হয়। প্ৰতিদিনে আহাৰ খোৱাৰ পাছত 1 পৰা 2টাকৈ কল খালে হজম শক্তি উন্নত হয়। ইয়াৰ ফলত হজম প্ৰক্ৰিয়া শক্তিশালী হয়। যদি আপোনাৰ হজম শক্তিৰ লগত জড়িত সমস্যা আছে তেন্তে আপুনি কল খালে ইয়াৰ পৰা নিৰাময় পাব। কলত থকা আহে অন্ত্ৰক খাদ্য হজম কৰাত সহায় কৰে, মলত্যাগ প্ৰক্ৰিয়াটো সহজ কৰি তোলে। অতিমাত্ৰা খাদ্য গ্ৰহণৰ পৰা আঁতৰি থকা। যদি আপুনি অতিমাত্ৰা খাদ্য গ্ৰহণ কৰে তেন্তে খোৱাৰ পিছত কল খাবই লাগিব। খাদ্য খোৱাৰ পিছত কল খালে সোনকালে ভোক নালাগে, শক্তি বহু সময় ধৰি শৰীৰত থাকে। ইয়াৰ দ্বাৰা আপুনি অতিমাত্ৰা খাদ্য গ্ৰহণ, অস্বাস্থ্যকৰ খাদ্য খোৱাৰ পৰা আঁতৰি থাকিব পাৰে। মানসিক চাপ কমোৱা। কলে আপোনাৰ মানসিক চাপৰ মাত্ৰা কমোৱাত সহায় কৰিব পাৰে। আচলতে কল খালে শৰীৰে ট্ৰিপটোফেন পাই, ই চেৰ'টনিন হৰম'ন উৎপাদনত সহায় কৰে। এই হৰম'ন বৃদ্ধিয়ে মেজাজ ভাল কৰি ৰাখে, মানসিক চাপ, উদ্বেগ নাইকিয়া হয় আৰু ভাল টোপনিও আহে। বুকুৰ বিষৰ উপশম। কেতিয়াবা এচিডিটি গেছৰ ফলত বুকুৰ বিষ হয়, এনে ক্ষেত্ৰত উপকাৰী হ'ব পাৰে কল। খাদ্য খোৱাৰ পিছত কল খালে বুকুৰ বিষৰ পৰা উপশম পোৱা যায়। দিনৰ ভাগত মৌৰ লগত কল খাব পাৰে। ইয়াৰ দ্বাৰা আপুনি বহুত সকাহ পাব। লগতে কলৰ শীতল প্ৰভাৱ আছে যিয়ে হৃদৰোগৰ আশংকা কম কৰে। হৃদযন্ত্ৰৰ বাবে উপকাৰী। হৃদযন্ত্ৰৰ স্বাস্থ্যৰ বাবে কল অতি উপকাৰী। কলত পটাছিয়াম থাকে যিয়ে হৃদযন্ত্ৰক সুস্থ কৰি ৰখাত সহায় কৰে। খাদ্য খোৱাৰ পিছত কল খালে হৃদযন্ত্ৰৰ স্বাস্থ্য উন্নত হয়। কিন্তু যদি আপোনাৰ ইতিমধ্যে হৃদযন্ত্ৰৰ কোনো সমস্যা আছে তেন্তে চিকিৎসকৰ পৰামৰ্শ মতে কল খাওক। গতিকে আমি আলোচনা কৰাৰ দৰে উপায়সমূহ অৱলম্বন কৰক আৰু সুস্থ সবল হৈ থাকক। ধন্যবাদ। চাই থাকিব প্ৰাগ নিউজ ডিজিটেল।